हेलो एवरीवन, वेलकम बैक टू एग्जाम क्रेकर। आज आमी डिस्कस करिम टॉप 100 एमसीक्यू सीरीज खिनि आमी डिस्कस करिम। ओके, एतो दुटा पार्टत हबो। प्रथम पार्टत आमी 50टा क्वेश्चन डिस्कस करिम, आजि बिशेषके पार्टत आमी 50टा क्वेश्चन डिस्कस करिम, आरो नेक्स्ट पार्टत आमी डिस्कस करिम 50टा क्वेश्चन। सो दुटा पार्टत, बेसि दिघलिया नकरो, दुटा पार्टत एइखिनि आपनालोकर मोर कमप्लीट करि दिम। ओके, सो इयात जिखिनि जिमानखिनि इम्पर्टेन्ट क्वेश्चन्स हबो, गुटेखिनि আমার ইম্পর্টেন্ট যেটি আপকামিং যিমানখিনি এক্সাম আছে, এপিএসসি আসাম টেট বা পিএনআরডি আসাম পুলিশ ইরিগেশন এগ্রিকালচারাল ডিপার্টমেন্ট, যিসকলে প্রিপারেশন করে আছে তেওঁলোকে গম পাব। আর এই গোটেখিনি এক্সামের কারণে এই সিরিজটি ইম্পর্টেন্ট হব, আর তেনেকুৱাকে এই সিরিজটি বনোৱা হৈছে। যদি আপনাদের ভয়েসত কিবা প্রবলেম পায় মোক এটা জনাই দিব, যদি ওকে আছে ভয়েস তাহলে মই আরম্ভ করব। ওকে, ওকে। সো ফার্স্ট কুয়েশনটা আমি ডিসকাস করো, অল্প খরকই আমি ডিসকাস করিম, যেহেতু 50টা কুয়েশন কমপ্লিট করিম। ওকে, সো পিডিএফটা মই টেলিগ্রাম গ্রুপত শেয়ার করে দিম। দ্য ন্যাশনাল জুডিশিয়ারি অ্যাপয়েন্টমেন্ট কমিশন কনসিস্ট অফ হুইচ অফ দ্য ফলোয়িং পার্সনস? ন্যাশনাল জুডিশিয়ারি অ্যাপয়েন্টমেন্ট কমিশন NJAC তলৰ কোনখিনি কোনকেইজন পার্সনৰ লগত গঠিত হয়? ওকে, সো ইয়াতে কোৱা হৈছে যে চিফ জাষ্টিচ অফ ইণ্ডিয়া, ইউনিয়ন মিনিষ্ট্ৰি অফ ল এণ্ড জাষ্টিচ, টু চিনিয়ৰ মষ্ট সুপ্ৰিম কোৰ্ট জাজেছ এণ্ড অল অফ দ্য এবভ। সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ অল অফ দ্য এবভ। নেশ্যনেল জুডিচিয়াৰী এপইণ্টমেণ্ট কমিশ্যনছ, চিফ জাষ্টিচ অফ ইণ্ডিয়া থাকে, ইউনিয়ন মিনিষ্টাৰ অফ ল এণ্ড জাষ্টিচ থাকিব, দুজন চিনিয়ৰ সুপ্ৰিম কোৰ্ট জাজ থাকিব। অ'কে, সো অল অফ দ্য অপশ্যনছ আৰ কাৰেক্ট। নেক্সট কুৱেশ্যন নম্বৰ টু, এজ পাৰ দ্য চেঞ্চাছ 2011, হুইচ এমং দ্য ফলোয়িং ইণ্ডিয়ান ষ্টেট ৰেকৰ্ডেড লোৱেষ্ট ফিমেল লিটাৰেচি ৰেট? 2011 চনৰ চেঞ্চাছৰ মতে কোনখন ফিমেল কোনখন ষ্টেটে ফিমেল লিটাৰেচি ৰেট সকলোতকৈ লোৱেষ্ট পজিশ্যনত আছে? ইয়াতে অপশ্যনখিনি মই পঢ়ি নাথাকোঁ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰাজস্থান। ৰাজস্থান সকলোতকৈ তলৰ ৰেংকত আছে। চ' ৰাজস্থান হেজ দ্য লোৱেষ্ট নাম্বাৰ অফ লিটাৰেট ফিমেলছ ইন দ্য ষ্টেট, উইথ দ্য ফিমেল লিটাৰেচি পাৰ্চেণ্টেজ এট 57.6%। অ'কে, নেক্সট কুৱেশ্যনটো চাওঁ আমি। হুইচ এমং দ্য ফলোয়িং ইজ কি ফনাল স্পিচিজ দেট ইজ বিং কনজাৰ্ভ এণ্ড মনিটৰ ইন দাসীগাম নেশ্যনেল পাৰ্ক? দাসীগাম নেশ্যনেল পাৰ্কত কোনখন কি বস্তুটো, কোনটো স্পিচিছক বেছিকৈ কনজাৰ্ভ কৰা হৈছে? অ'কে, এইটো ৰিচেণ্টলি নিউজতো আছিলে, গল্ডেন অৰিয়েল, য়েল্ল' থ্ৰট মাৰ্টিন, লিঅ'পাৰ্ড এণ্ড হাংগুল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, হাংগুল, বা ইয়াক আমি কওঁ কাশ্মীৰ ষ্টেক বুলি, যোনটো দাসীগাম নেশ্যনেল পাৰ্কত কনজাৰ্ভ কৰা হ'ব। অ'কে, চ' এইটো মনত ৰাখিব, হাংগুল, যোনটো এই হাংগুল যোনটো স্পিচিছ হয়, এইটো আমাৰ জম্মু এণ্ড কাশ্মীৰৰ কি হয়, আমাৰ ষ্টেট এনিমেল হয়। অ'কে, যোনটো দাসীগাম নেশ্যনেল পাৰ্কত পোৱা গৈছে, মনত ৰাখিব, এইটো হৈছে আমাৰ হাংগুল। নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ, জাতিংগা ইজ, জাতিংগা কি হয়? প্লেটু, মাউণ্টেইন, হিল এণ্ড ৰিভাৰ? দ্য কাৰেক্ট অপশ্যন ইজ অপশ্যন ডি, ডেট ইজ ৰিভাৰ। জাতিংগা এখন ৰিভাৰ হয় আৰু ইট ইজ এ নৰ্থ বেংক ট্ৰিবিউটৰী অফ বৰাক ৰিভাৰ। বৰাক ৰিভাৰৰ নৰ্থ বেংক ট্ৰিবিউটৰী হয়। এণ্ড দ্য ৰিভাৰ অৰিজিনেট ফ্ৰম দ্য বৰাইল হিল ৰেঞ্জ ইন দ্য ভিলেজ জাতিংগা এট ডিমাহাচাও। জাতিংগা বুলি এখন ভিলেজ, তাৰ পৰা অৰিজিনেট হৈছে, আৰু কোনখন ডিষ্ট্ৰিক্টত? ডিমাহাচাও ডিষ্ট্ৰিক্টত। নেক্সট কুৱেশ্যন নাম্বাৰ ফাইভ, হু ইজ দ্য প্ৰেজেণ্ট মেনেজিং ডাইৰেক্টৰ অফ ইণ্টাৰনেশ্যনেল মনিটাৰী ফ্ৰেম? IMF-ৰ মেনেজিং ডাইৰেক্টৰজনৰ নাম কি হয়? অ'কে, চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ, ক্ৰিষ্টিনা জৰ্জি ভিভা। অ'কে, নেক্সট কুৱেশ্যন নাম্বাৰ ছিক্স, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট আৰ ট্ৰু ফৰ IMF? IMF-ৰ লগত ৰিলেটেড তলৰ কোনটো ষ্টেটমেণ্ট শুদ্ধ হয়? কাণ্ট্ৰিজ ৱেৰ নট ইলিজিবল ফৰ মেম্বাৰশ্বিপ ইন ইণ্টাৰনেশ্যনেল বেংক ফৰ ৰিকনষ্ট্ৰাকশ্যন এণ্ড ডেভেলপমেণ্ট আনলেছ দে ৱেৰ মেম্বাৰ অফ দ্য IMF? ইয়াতে কৈছে যে IBRD যোনকেইখন মেম্বাৰ হ'ব, IBRD মেম্বাৰ হ'ব কাৰণে IMF-ৰ মেম্বাৰ হ'ব লাগিব বুলি কৈছে। নেক্সট অপশ্যন বি কৈছে যে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড ইজ এন অৰ্গেনাইজেশ্যন অফ 190 কাণ্ট্ৰিজ এণ্ড ইট ইজ ক্ৰিয়েটেড 1945 এণ্ড হেডকোৱাৰ্টাৰ এট জেনেভা। অ'কে, অপশ্যনসমূহ ইয়াতে চাই লওঁ, কোচ হিচাপে দিয়া আছে। চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব আমাৰ কুৱেশ্যন অপশ্যন টু, ডেট ইজ ABC। AB আৰু C আমাৰ ইয়াত শুদ্ধ হয়, এইটো জেনেভা হ'ব নালাগিছিলে, এইটো হ'ব লাগিছিলে আমাৰ Washington DC, ৰাইট? Washington DC। অ'কে, আপোনালোকে যদি আপোনালোকে আনচাৰটো জানে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত ক'ব কাৰণে নাপাহৰিব, মই কমেণ্ট ছেকশ্যন মাজে সময়ে চেক কৰি থাকিম।
ओके नेक्स्ट क्वेश्चन नंबर 7 व्हिच ऑफ द फॉलोइंग स्टेटमेंट इज नॉट ट्रू इन रेस्पेक्ट ऑफ कैबिनेट मिशन प्लान कैबिनेट मिशन सेंड बाय द ब्रिटिश गवर्नमेंट इन 1946 ए कैबिनेट मिशन खनर लगत तलर कोनटो स्टेटमेंट शुद्ध नहय बुली कसे इज नॉट ट्रू कैबिनेट मिशनर लगत ओके ऑप्शन ए टू 88 टू ऑब्टेन एन एग्रीमेंट विथ इंडियन लीडर्स टू फ्रेम कॉन्स्टिट्यूशन फॉर इंडिया অপশন বি এইটো আমাৰ শুদ্ধ হ'ব চ' অপশ্যন বি বুলি কৈছে টু ফৰ্মুলেট এ কনষ্টিটিউশ্যন মেকিং বডি কনষ্টিটিউশ্যন এছেম্বলি অফ ইণ্ডিয়া টু ফৰ্মুলেট মডেলিটিজ ফৰ ডিভিজন অফ ইণ্ডিয়া এজ ইণ্ডিয়া এণ্ড পাকিস্তান এণ্ড অপশ্যন ডি টু এষ্টাব্লিছ এক্সিকিউটিভ কাউঞ্চিল উইথ দ্য ছাপৰ্ট অফ দ্য মেজৰ ইণ্ডিয়ান পাৰ্টিজ ইয়াৰ আমাৰ বিশেষকৈ শুদ্ধটো হ'ব অপশ্যন চি মানে যিহেতু ইয়াতে আমাক ভুলটো সুধিছে চ' ই কি কৈছে পাকিস্তান আৰু ইণ্ডিয়াৰ যোনটো ডিভিজন হ'ব তাৰ কাৰণে কোনো ধৰণৰ মডেলিটি তেওঁলোকে দিয়া নাছিলে কেবিনেট মিছনে চ' অপশ্যন এইকেইটা আমাৰ কেবিনেট মিছনৰ লগত শুদ্ধ হয় আৰু এইটো আমাৰ অপশ্যন হ'ব অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ 8 দ্য জেনেৰেল কাউঞ্চিল অফ ডাব্লিউ টি অ' কম্প'জ অফ ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ জেনেৰেল কাউঞ্চিল কিহৰ দ্বাৰা গঠিত হয় অ'কে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন যোনটো জেনেৰেল কাউঞ্চিল হয় দে আৰ বিশেষকৈ কম্প'জ অফ ৰিপ্ৰেজেণ্টেশ্যন অফ অল দ্য মেম্বাৰ্ছ অফ দ্য কাউণ্ট্ৰি অপশ্যন এ ইয়াতে শুদ্ধ হ'ব চ' জেনেৰেল কাউঞ্চিল অফ ডাব্লিউ টি অ' ইট ইজ এ হায়েষ্ট লেভেল ডিচিশ্যন মেকিং বডি লোকেটেড ইন দ্য জেনেভা এণ্ড মিটিং ৰেগুলেটৰী টু কেৰি আউট দ্য ফাংচন অফ দ্য ডাব্লিউ টি অ' চ' জেনেৰেল কাউঞ্চিলে কি কৰে ডাব্লিউ টি অ'ৰ ফাংচনসমূহ কেনেকৈ কেৰি ফৰৱাৰ্ড কৰিব লাগিব তাৰ কাৰণে জেনেৰেল কাউঞ্চিল অফ ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ সেইটো কাম হয় Next question number 9 launched in 1984 and named after Kalidas poem what was the operations of Indian army to capture Siachen in the world's highest battlefield so yete koise je Kalidasor poem or actually naam hoy etu Kalidasor poem or naam hoy aru et koise what is the operation of Indian army eta operation hob Siachenot okay aru সকলোতকৈ ডাঙৰ বেটেল ফিল্ড বুলি যাক কোৱা হয় চ' সেই অপাৰেশ্যনটোৰ নাম কি হয় 1984 এই অপাৰেশ্যনটো কৰা হৈছিলে ইয়াৰ শুদ্ধটো হ'ব মেকডুট অ'কে মেকডুট হৈছে আমাৰ সেই অপাৰেশ্যনটোৰ নাম ভেৰি ইম্পৰ্টেণ্ট চ' চিয়াচিন গ্লেচিয়াৰ ইট ইজ এ পাৰ্ট অফ লাডাখ লাডাখৰ এটা পাৰ্ট হ'ব এণ্ড হুইচ হেজ নাও বিন কনভাৰ্টেড ইনটু ইউনিয়ন টেৰিটৰী এণ্ড চিয়াচিন গ্লেচিয়াৰ ইজ দ্য ৱৰ্ল্ডছ হায়েষ্ট বেটেল ফিল্ড Next question number 10 which section of RTI deals with the exemption of disclosure of information kuntu RTI act tor jugedi amar information disclose koribo noare tar exemption lagise so kya khudhoto tu ki hobo section 8 is the right option okay so ye details khini moi yate discuss nokor jehetu ami 50 ta question ami complete korim year pdf tu mablakok didi apnalake iar pra sai lobo paribo next question number 11 the first law officer of the government of india pratham jan law officer ki hoy pratham jan law officer amar ki hobo union law minister union justice of india attorney general of india secretary ministry of india here the correct option is attorney general of india attorney general of india is known as the first law officer of government of india okay next question number 12 who was the first prime minister who was the prime minister of great britain at the time of indian independence bharatar sanyata samayat great britain or prime minister kon asile the correct option is clement attlee hoise amar great britain or samayat great britain or prime minister asile jetia bharate sanyata labh korisile right next question number 13 consumer protection act 2019 facilitated the establishment of consumer protection act 2019 কি আমাক কোনখনৰ এষ্টাব্লিছমেণ্টৰ কথা কয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দ্য চেণ্ট্ৰেল কনজিউমাৰ প্ৰটেকশ্যন অথৰিটি ইয়াত যিমানখিনি মই এম চি কিউ ডিছকাছ কৰি আছোঁ এই গোটেইখিনি এম চি কিউ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনত আহিছে চ' অট'মেটিকেলি এই কুৱেশ্যনছখিনি ৰিভিজন যোনটো হয় ৰিভিজন যোনটো আমি কৰি আছোঁ সেই ৰিভিজনটো আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় কাৰণ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনেই আপোনালোকক হেল্প কৰিব আৰু ফিউচাৰত হ'ব লগা যিখিনি এক্সাম আছে সেই এক্সামখিনি প্ৰিপেয়াৰ কৰি কৰাবৰ কাৰণে অ'কে চ' সেইকাৰণে আপোনালোকে এইখিনি ভালকৈ চাব যদি যেতিয়া মই কনজিউমাৰ প্ৰটেকশ্যন এক্ট 2019 কথা কৈছোঁ চ' কনজিউমাৰ প্ৰটেকশ্যন এক্ট 2019ৰ বিষয়ে জনাটো আপোনালোকৰ দৰকাৰ হৈ যায় বিকজ এইটো প্ৰিভিয়াছ ইয়েৰত আহিছে আৰু আগলৈও অহাৰ চান্স থাকে ৰিলেটেড টু দিছ টপিক ৰাইট So there are six consumer rights. So the consumer is a right to safety, right to be informed, right to source, right to heard, right to seek redressal, and right to consumer education.
नेक्स्ट क्वेश्चन नंबर 14, हु कैन बी अपॉइंटेड एज ए चेयरमैन ऑफ द नेशनल ह्यूमन राइट्स कमीशन। नेशनल ह्यूमन राइट्स कमीशनक चेयरमैन हिसाब से काक अपॉइंट करबो पारे, हु कैन बी अपॉइंटेड एज ए चेयरमैन ऑफ द नेशनल ह्यूमन राइट्स कमीशन। सो यह शुद्ध तो हम ऑप्शन बी, एनी रिटायर्ड चीफ जस्टिस ऑफ द सुप्रीम कोर्ट। नेक्स्ट क्वेश्चन नंबर 15, अंडर व्हिच आर्टिकल ऑफ द कॉन्स्टिट्यूशन ऑफ इंडिया द प्रेसिडेंट इज एम्पावर्ड टू कंसल्ट सुप्रीम कोर्ट ऑफ इंडिया। कौन तो आर्टिकल लिखा है जो प्रेसिडेंटे सुप्रीम कोर्ट का कंसल्टेशन लब पारे, सुप्रीम कोर्टे एडवाइस दिब पारे बा सुप्रीम कोर्ट को कंसल्ट करिब पारे। ओके, यार उत्तर तो कि हम आर्टिकल समूह अपने चाहो ऑप्शन पर शुद्ध उत्तर तो हम आर्टिकल 142, वेरी इम्पोर्टेंट। अकॉर्डिंग टू आर्टिकल 142 प्रेसिडेंट इज एम्पावर्ड टू कंसल्ट द सुप्रीम कोर्ट ऑफ इंडिया। ठीक तेने के आर्टिकल 32 एम्पावर्स पार्लियामेंट टू ऑथराइज एनी अदर कोर्ट टू इश्यू देयर रिट्स। आर्टिकल 129 आसे ग्रांट सुप्रीम कोर्ट द पावर टू पनिश फॉर कंटेम्प ऑफ इटसेल्फ। आर्टिकल 133 एपिलेट जुरिसडिक्शनर कथा उल्लेख आसे। नेक्स्ट क्वेश्चन नंबर 16, व्हिच ऑफ द फॉलोइंग अमेंडमेंट ऑफ द कॉन्स्टिट्यूशन ऑफ इंडिया हैज रिड्यूस द वोटिंग एज ऑफ इंडियन सिटीजन फ्रॉम 21 इयर्स टू 18 इयर्स। 21 पर 18 इयर्स लगे वोटिंग राइट तो करिले, सो कौन तो अमेंडमेंटर जुगेदी हेतु करिसिले। सो हियर द राइट ऑप्शन इज ऑप्शन बी, दैट इज 61st अमेंडमेंट। ओके, 61st एमेंडमेंटर जुगे 1989 जो 61st एमेंडमेंट है तार जुगे 21 बसर 18 बसर बयस कोइले बहुत इम्पोर्टेंट है। नेक्स्ट क्वेश्चन नंबर 17, व्हिच ऑफ द फॉलोइंग फीचर्स ऑफ द कॉन्स्टिट्यूशन ऑफ इंडिया डज नॉट इंडिकेट इंडिया एज ए क्वासी फेडरल कॉन्स्टिट्यूशन। ओके, सो इते क्या कौन फीचार्स, which of the following features of the constitution of india does not indicate that india as a quasi federal constitution। so india je amar ki koise quasi federal constitution quasi federal constitution sor kuntue amak indicate kara nai pudise। okay, ami directly amak uttor to hobo eta indian state are represented in central government through the rajya sabha but not equally। सो इते क्या जो आम क्वासी फेडरल मानने फेडरलिजिम जो है सेन्ट्रेल पावर बेसि राइट, सेन्ट्रेल पावर बेसि और स्टेट समूह पावर कम दी। सो सीकार क्या है क्वासी फेडरल क्या है, कम्प्लीट फेडरलिजिम आम इंडिया ना। नेक्स्ट क्वेश्चन नम्बर 18, व्वेन वाज द नेशनल एंथेम वाज एडप्टेड। इम्पर्टेन्ट क्वेश्चन है नेशनल एंथेम आम भारत जतियों संगीत तो क्या एडप्ट कर। हियर द राइट ऑप्शन इज 24 जनवरी 1950 राइट, सो ऑप्शन सी 24 जनवरी 1950 सन नेशनल एंथेम तो एडप्ट कर और नेशनल फ्लेग आम एडप्ट कर 22 जनवरी 1947। यस मम्मी डोले मुन्मी शर्मा कुशल शैकिया। ओके, सो मैं ऑप्शन समूह चाय आसो जुबिन बरा जी हकले पार्टिसिपेट कर थैंक यू एवरीवन। क्वेश्चन नंबर 19, एमंग द फॉलोइंग वन इज ऑड टू अदर्स इन टर्म्स ऑफ द नेचर। कौन तो ऑड है बुली कैसे फाइंड इट, मोक्स एंड स्काइप गूगल मीट एंड जूम। इते तीन आम है भिडिओ कल्स आम पारो राइट, स्काइपर जुगे गूगल मीट बा मीटिंग जूम पारो, जूमर जुगे मीटिंग पारो, किंतु एतु आमार ऑड है। ऑप्शन ए इते आमार शुद्ध हब, क्यों ऑड है बिकज मेसिव ओपेन ऑनलाइन कोर्स मोक एतु आमार कि होइसे फ्री वेब बेस्ड डिस्टेंस लर्निंग प्रोग्राम है दैट इज डिजाइन फॉर पार्टिसिपेशन ऑफ द लार्ज नम्बर ऑफ इते कि है एक्चुअली ओपेन मेसिव ऑनलाइन कोर्स, मेसिव ओपेन ऑनलाइन कोर्स एतु एटा वेब वेबसाइट है जार जुगे आम डिस्टेंस लर्निंग प्रोग्राम बिलाक करिबो पारी लाइक स्वयं, स्वयं जो गवर्नमेंट ऑफ इंडिया लॉन्च करिसे जो आमार एम ओ ओ सी प्रोग्राम है मेसिव ओपेन ऑनलाइन कोर्स जार जुगे गवर्नमेंट ऑफ इंडिया आमाक कि करिबो पारे लर्निंग प्रोवाइड करिबो पारे इन ए डिस्टेंस मोड। ओके, क्वेश्चन नम्बर 20, नेशनल इनकम एस्टिमेट्स इन इंडिया आर प्रिपेयर्ड बाय। नेशनल इनकम कोने प्रिपेयर करे, नीति आयोग, रिजर्व बैंक ऑफ इंडिया, सेंट्रल स्टेटिस्टिकल ऑर्गेनाइजेशन, नेशनल सैम्पल सर्वे ऑर्गेनाइजेशन। ओबियसलि आमार ऑप्शन ए और बी नहब, नीति आयोग प्रिपेयर नकरे, रिजर्व बैंक ऑफ इंडिया प्रिपेयर नकरे, सी एस ओ और एन एस एस ओर कौन उत्तर शुद्ध हम, यार शुद्ध उत्तर तो हम आमार सी एस ओ।
ৰাইট চি এছ অ'ই আমাৰ কি কৰে নেশ্যনেল ইনকাম এষ্টিমেট কৰে চি এছ অ'ই উইথ দ্য হেল্প অফ এন এছ এছ অ' অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ 21 ইন হুইচ ষ্টেট কুকি ট্ৰাইবছ লিভ কুকি ট্ৰাইব ক'ত পোৱা যায় মণিপুৰ ঝাৰখণ্ড মধ্যপ্ৰদেশ এণ্ড ছিকিম চ' কুকিত যোনটো ট্ৰাইব হয় এই কুকি ট্ৰাইবটো বিশেষকৈ নাগাসকলে নাগাসকল চৰি যোনটো আমাৰ কুকি টাইপ হয় সেইটো আমাৰ মণিপুৰত পোৱা যায় এণ্ড দেয়াৰ আৰ থ্ৰী বেচিকেলি ইথনিক কমিউনিটিজ ইন মণিপুৰ অ'কে চ' নাগাসকলৰো ঠিক তেনেকৈ নিজৰ নিজৰ আছে ঠিক তেনেকৈ মণিপুৰৰো নিজৰ নিজৰ আছে ৰাইট চ' কুকি ট্ৰাইব বিলংছ টু মণিপুৰ নেক্সট কুৱেশ্যন নাম্বাৰ 22 the primary function of the finance commission of india finance commission of primary function to ki hoy okay finance commission of primary function jate option d to hobo sokolu khini khuddho hobo to control unplanned expenditure of the government jun bilak expenditure ami planning nokoru mane government e plan nokore unplanned expenditure kiteba hoi jabo pare unplanned expenditure to distribute revenue between the center and the state center aru state ok ami ki kore revenue problem. So these are the primary function of the finance commissions. Okay, next question number 23. Which one of the following aspect is not true regarding the Government of India Act 1935? The Government of India Act 1935 মতে আতলৰ কোনটো শুদ্ধ নহয়? Okay. আমাৰ কি হ'ব আমাৰ প্ৰথম অপশ্যনটো আমি চাওঁ দ্য গ্ৰান্ট অফ দ্য লাৰ্জ মেজাৰ অফ অট'নমি টু প্ৰভিঞ্চেছ অফ দ্য ব্ৰিটিছ ইণ্ডিয়া ইণ্ট্ৰডিউচিং দ্য ছিষ্টেম অফ ডায়াৰ্কি তাৰপিছত অপশ্যন বিটো কৈছে প্ৰভিজন ফৰ এষ্টাব্লিছমেণ্ট অফ ফেডাৰেলিজিম ইন ইণ্ডিয়া এইটোতো হ'ব ইণ্ট্ৰডাকশ্যন অফ দ্য ডাইৰেক্ট ইলেকশ্যন দাছ ইনক্ৰিজিং দ্য ফ্ৰেঞ্চাইজি ফ্ৰম 7 মিলিয়ন টু 35 মিলিয়ন পিপল দ্য এষ্টাব্লিছমেণ্ট অফ ফেডাৰেল কৰ্ট অফ ইণ্ডিয়া চ' আমাৰ অপশ্যন এইটো ইয়াত নহয় চ' ইয়াত কোনো ধৰণৰ ব্ৰাঞ্চৰ কথা কোৱা নাছিলে গ্ৰান্ট অফ লাৰ্জ মেজাৰ অফ অট'নমি টু প্ৰভিঞ্চেছ অফ দ্য ব্ৰিটিছ ইণ্ডিয়া ইণ্ট্ৰডিউচিং দ্য ছিষ্টেম অফ ডায়াৰ্কি চ' এইটো আমাৰ নহয় চ' ইয়াতে যিহেতু হুইচ ইজ নট সুধিছে চ' অপশ্যন এইটো আমাৰ শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ 24 ফলোয়িং আৰ ফিউ ষ্টেটমেণ্ট অন চেংচুৰিজ এণ্ড নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া থ্ৰী অফ আৰ ফল্ছ ফাইণ্ড দ্য ফল্ছ ষ্টেটমেণ্ট চ' ইয়াতে কৈছে যে তিনিটা ষ্টেটমেণ্ট ইয়াতে আমাৰ যোনখিনি পাঁচটা ষ্টেটমেণ্ট দিয়া আছে 1, 2, 3, 4, 5 এই পাঁচটা ষ্টেটমেণ্ট দিয়া আছে চেংচুৰিজ এণ্ড নেশ্যনেল পাৰ্কৰ ক্ষেত্ৰত দিয়া আছে এই তিনিটা ষ্টেটমেণ্ট কোনটো হয় যোনটো উলিয়াব লাগে অ'কে চ' আমাৰ হ'ব কুৱেশ্যন এনচাৰ 2, 3 আৰ ৰং চ' আমি পঢ়ি লওঁ প্ৰথমতে অপশ্যনকেইটা there is a restriction of human entrance in the national park without permission it to amar khuddho hoy it is true statement it to false hobo noare next this is number 2 in some national park people can do cultivation without harming its flora and fauna it to amar kisuman national park or human population arthat manhu khumaboi noare thik ase national park so it to amar false statement hobo next sanctuaries do not have a fixed and definite boundaries etu amar bhul hoy sanctuaries or eta definite boundary thake national park can be upgraded to sanctuaries and dibru soifa sanctuary is famous for feral houses okay ইয়াতে আমাৰ শুদ্ধ উত্তৰটো কি হ'ব সুধিছে যে আমি গম পালোঁ যে অপশ্যন 2 এণ্ড অপশ্যন 3 এই দুটা আমাৰ অলৰেডি ৰং চ' ইয়াত আমি বিচাৰিম অপশ্যন 2 আৰু অপশ্যন 3 ৰং ইয়াতে আছে ৰাইট বাকীখিনিকটো নাই চ' ইয়াতে কি হ'ব এইটো আমাৰ হ'ব শুদ্ধ উত্তৰ অ'কে চ' হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন ৱাইল্ড লাইফ চেঞ্চুৰী এণ্ড নেশ্যনেল পাৰ্ক ৱাইল্ড লাইফ চেঞ্চুৰী আৰু নেশ্যনেল পাৰ্কৰ মাজত ডিফাৰেঞ্চটো কি হয় আমি চাওঁ ৱাইল্ড লাইফ চেঞ্চুৰীত কি হয় হিউমেন এক্টিভিটিজ আৰ এলাউড হিউমেন এক্টিভিটি ৱাইল্ড লাইফ চেঞ্চুৰীছত টু চাম এক্সটেণ্ট এলাউ কৰিব পাৰে নেশ্যনেল পাৰ্কত হিউমেন এক্টিভিটিজ আৰ নট এলাউড অ'কে the main aim of the aim is to protect a particular flora and fauna so wildlife sanctuary ami eta particular flora and fauna protect koru kintu national park ot ki hoy flora fauna aru jin bla historical and geographical significance ase ei gutekhini ke ami
প্রটেক্ট করুন গুতে বায়োডাইভার্সিটি কে আমি প্রটেক্ট করুন ন্যাশনাল পার্কত কিন্তু আমি ওয়াইল্ড লাইফ সেঞ্চুরিত এটা পার্টিকুলার ফ্লোরা এন্ড ফোনা প্রটেক্ট করব কারণে চেষ্টা করো রাইট নেক্সট দেয়ার আর নো ফিক্সড বাউন্ডারিজ ইয়ার কোনো ধরনের ফিক্সড বাউন্ডারি না থাকে ওয়াইল্ড লাইফ সেঞ্চুরি বলে কেছে বাউন্ডারিজ আর ফিক্সড এন্ড ডিফাইন নেক্সট কেছে ইট ইজ ওপেন টু দ্য জেনারেল পাবলিক ইট ইজ নট ইউজুয়ালি ওপেন সেঞ্চুরিজ আর ইউজুয়ালি ফর্ম বাই দ্য অর্ডার অফ দ্য সেন্ট্রাল অর স্টেট গভর্নমেন্ট ইয়েস দ্য ন্যাশনাল পার্ক আর ফর্ম বাই দ্য স্টেট এন্ড সেন্ট্রাল লেজিসলেশন ন্যাশনাল পার্ক হবর কারণে স্টেট আর সেন্ট্রাল লেজিসলেচারর পারমিশন লাগিব ওকে এ সেঞ্চুরি ক্যান বি আপগ্রেডেড টু ন্যাশনাল পার্ক এ ন্যাশনাল পার্ক ক্যানট বি ডাউনগ্রেডেড টু সেঞ্চুরি ওকে নেক্সট কোয়েশ্চন নাম্বার 25 ড্যাস ইজ দ্য ফার্স্ট ন্যাশনাল মেরিন পার্ক অফ ইন্ডিয়া ন্যাশনাল মেরিন পার্ক কোনখন হয় আমার ইন্ডিয়ার প্রথমখন ন্যাশনাল মেরিন পার্ক ওকে উত্তরটো হব অপশন টু দ্যাট ইজ গাল্ফ অফ কোচ ইজ দ্য ফার্স্ট ন্যাশনাল মেরিন পার্ক ইন ইন্ডিয়া ভেরি ভেরি ইম্পর্টেন্ট গাল্ফ অফ মান্নার যোনটো হয় আমি অপশনটো আছে থাকি ইয়াতে ইয়েস যোনটো গাল্ফ অফ মান্নার হয় গাল্ফ অফ মান্নার মেরিন ন্যাশনাল পার্ক এইটো কি হয়েছে It is a protected area of India. It consists of 21 small island and adjacent coral reefs in Gulf of Mannar in the Indian Ocean. Very important. Gulf of Mannar ase kot Indian Ocean at ase. Okay. Aro etu eta national park hisabe ghoshona kora hoise. National park kenuka national park marine national park hisabe ghoshona kora hoise. Okay. Next question number 26. Which of the following was the first paper currency issued by the রিজার্ভ ব্যাংক অফ ইন্ডিয়া রিজার্ভ ব্যাংক অফ ইন্ডিয়ায় ফার্স্ট পেপার কারেন্সিটো কি হয় ওকে দিস ওয়াজ দ্য অপশন ইয়াতে শুদ্ধ হব অপশন দ্যাট ইজ সি 5 রুপি নোট ওয়াজ দ্য ফার্স্ট পেপার কারেন্সি ইস্যুড বাই দ্য আরবিআই ইন 1938 কোয়েশ্চন নাম্বার 27 হুইচ পার্ট অফ দ্য ইন্ডিয়ান কনস্টিটিউশন এনভিজেক্স এ থ্রি টায়ার সিস্টেম অফ থ্রি টায়ার ওকে সো ইয়াতে কৈছে যে ইন্ডিয়ান কনস্টিটিউশনে আমার থ্রি টায়ার সিস্টেম ইন্ট্রোডিউস করেছিল থ্রি টায়ার সিস্টেম এই থ্রি টায়ার সিস্টেমটো কোনটো পার্টত বিশেষকৈ হোৱা আছে রাইট সো অপশন এ হব ইয়াতে পার্ট দ্যাট ইজ 9 পার্ট 9ত আমাক কোৱা আছে কি কোৱা আছে পার্ট 9ত আমাৰ যে তিনি খলপিয়া সরকার আছে সেইটো কথা কোৱা আছে সো পঞ্চায়তী ৰাজ সিষ্টেম ইয়াত ইম্পৰ্টেণ্টটো আপোনালোকে চাব পাৰিছে বলৱন্ত ৰায় মেহতা কমিটিয়ে ৰেকমেণ্ড কৰিছিলে প্ৰথম ডিচেণ্ট্ৰেলাইজেশ্যনৰ কথা ৰেকমেণ্ড কৰিছিলে 1957ত তাৰপিছত অশোক মেহতা কমিটি 1977ত আকৌ ৰেকমেণ্ড কৰিলে জি ভি কে ৰাও কমিটি ইজ অলছ' এছ'চিয়েটেড উইথ দ্য পঞ্চায়তী ৰাজ কমিশ্যন চ' পঞ্চায়তী ৰাজ কমিশ্যনৰ লগত কোনখিনি কমিটি এছ'চিয়েটেড হৈ আছে বলৱন্ত ৰায় মেহতা কমিটি অশোক মেহতা কমিটি জি ভি কে ৰাও কমিটি 1985 দিজ আৰ ৰিলেটেড টু পঞ্চায়তী ৰাজ চিষ্টেম অ'কে আৰু লাষ্টত আমাৰ কি হ'ল ফাইনেলি দ্য কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট ওয়াজ পাস ইন 1992 আমার কি আছে নরসিংহ রাও গভর্নমেন্টে এখন এমেন্ডমেন্ট পাস করলে তারপর ইট ইজ এডেড টু দ্য 11th শিডিউল 11 নম্বর শিডিউলত ইয়াক বিশেষকৈ এড করা হল ওকে আর আমার কি হয় 29 আইটেমস হ্যাভ বিন প্লেস ইন ডমিন অফ দ্য পঞ্চায়েত সো পঞ্চায়েতী রাজ সিস্টেমটো তারপরে আমার ইন্ট্রোডিউস হল আর এই আমার পার্ট 9ত আছে 11 শিডিউলত আছে কোনটোরপা কোনটো আর্টিকল ভেরি ইম্পর্টেন্ট আর্টিকল 243 পৰা আর্টিকল 243 লৈকে আছে ওকে নেক্সট কোয়েশ্চন নাম্বার 28 জয়শ্রী গোস্বামী মহন্ত ওন সাহিত্য একাডেমি এওয়ার্ড ফর 2019 ইন আসামিস ফর দ্য নভেল জয়শ্রী গোস্বামী মহন্ত এখন অসমীয়া নভেলৰ কাৰণে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে 2019 চনত এইটো মই আগতেও কোয়েশ্যনটো এবাৰ ডিছকাছ কৰিছিলোঁ যোনে আপোনালোকে আনচাৰটো মোক কমেণ্ট ছেকশ্যনত দিব ইয়াৰ কোনটো উত্তৰ শুদ্ধ হ'ব দ্ৰোণাচাৰ্য চাণক্য নীলাচৰাই এণ্ড মহাকবি অ'কে সো কোনখন কি নভেলৰ কাৰণে জয়শ্রী গোস্বামী মহন্ত সাহিত্য একাডেমি পাইছিলে নেক্সট কোয়েশ্চন নাম্বার 29 হুয়েৰ ইজ দ্য হেডকোয়ার্টাৰ অফ ইজৰো ইজৰোৰ হেডকোয়ার্টাৰ ক'ত আছে চণ্ডীপুৰ বাংগালোৰ চেন্নাই বালাকোট অ'কে
ইয়াৰ উত্তৰটো কি হ'ব অপশ্যন বি ডেট ইজ বেংগালোৰ বেংগালোৰত আছে আমাৰ হেডকোৱাৰ্টাৰ অফ ইছৰো কুৱেশ্যন নাম্বাৰ 30 হুইচ অফ দ্য ফলোয়িং ইজ দ্য মোষ্ট ইম্পৰ্টেণ্ট এনভাইৰনমেণ্টেল ইছ্যু অফ 21st century 21st century সকলোতকৈ বেছি ইম্পৰ্টেণ্ট এনভাইৰনমেণ্টেল ইছ্যু কি হয় আনচাৰ ইজ অপশ্যন বি ক্লাইমেট চেঞ্জ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যনছ Question number 31. Which one of the following is not similar to the remaining three? Talar kuntu omil amar kudise. So yate ki hobo amar munda of toda tribe. Etu amar omil. Baki khini amar mili ase. Question number 32. As per Human Development Index, India rank in 2019. 2019 sonor Human Development rank kiman hoy India rank. So here the correct option is 131. Okay. Recently, our sustainable development goals, or junto report hoy, okay, SDG buli ami kaun SDC. So, a goals or report to recently release hoyse, jod okhme bohot eta bad performance koyse. Tar logot related already mo eta video lesson apnalokor banai thoisu, apnaloke sabo pare. So, সেই বিষয়ে যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় জানিব বিচাৰে চ' এনেকুৱা ধৰণৰ কথাবিলাক কাৰেণ্ট এফেয়াৰ্ছবিলাকৰ লগত আপোনালোকে ৰিলেটেড হৈ থাকিব কুৱেশ্যন নাম্বাৰ 33 12 ফাইভ ইয়েৰ প্লেন কভাৰ দ্য ইয়েৰ 12 নম্বৰখন ফাইভ ইয়েৰ প্লেন কোনকেইটা ইয়েৰ কভাৰ কৰে চ' অপশ্যন এ ইয়াতে শুদ্ধ হ'ব 2012ৰ পৰা 2017 চনলৈকে 12 ফাইভ ইয়েৰ প্লেন কভাৰ হৈ আছে অ'কে Next question number 34. A person cannot be declared disqualified for being chosen as and for being a member of the panchayat at any level for which of the following reason? A person kaise disqualified bili apnalake ghoshona koribo nare alor kuntu ground. So ma directly answer to koisu ajan person panchayat level of tau jodi contest koribo karone goise tau disqualified bili ghoshona koribo nare ketia Disqualified by or under any law for the time being in force for the purpose of the election of the Legislative Assembly. Question number 35. Consider the following statement. Follow statement kita kohibo dise. Etu questions UPSC eta questions asile. The minimum age prescribed for any person to be member of the panchayat is 25. Panchayat constituted after premature dissolution continue only for the remainder period. Yate coach homok dise amar yate shuddho to hobo option b 2 only. Yate hudise kuntu correct statement hoy hudise. Okay, correct statement is only 2. Question number 36. Consider the following statement. The chief secretary in a state is appointed by the governor of the state. Next is the chief secretary in a state has a fixed tenure. Kuntu statement amar correct. This is the correct statement to have option A. Okay. Only one is correct. The chief secretary of the state is appointed by the governor of the state. Chief secretary kune appoint kore state or chief secretary governor appoint kore. Aro chief secretary kuno dhoroner fixed tenure na thake. They are in the position because of the pleasure of the president of the governor. Okay. Next question number 37. The fundamental object of panchayati raj system is to ensure which among the following. So fundamental object ki hoy panchayati raj system or fundamental object hudi se yate. People's participation in development, political accountability, democratic decentralization, financial mobilization. So yate correct option to hobo option C 1 and 3 are the correct 1 and 3. Amar yate hobo political accountability no hobo People's participation of development hobo, democratic decentralization hobo. Okay. Question number 38. Who is the chairperson of the Northeastern Council? Northeastern Council chairperson ki hoy Home Minister of India. NAC bikhoy question apnalokor ahe assam teto tu ahisile NAC bikhoy questions okay aru belek exam tu ohar chance ase so NAC bikhoy pohatu dorkar Northeastern Council established kete hoisile by Northeastern Council Act 1975 okay aru it is a apex level of advisory body for securing balance and coordinated development and facilitating effective coordinations among seven states of Northeastern regions
क्वेश्चन नंबर 39, व्हिच ऑफ द फॉलोइंग स्टेटमेंट इज नॉट ट्रू, तलर कौन तो स्टेटमेंट करेक्ट न है, ओके, रिलेटेड टू व्हाट, राइट टू फ्रीडम ऑफ रिलीजन्स ऑफ द कॉन्स्टिट्यूशंस। सो उतेखिनि मैं ऑप्शन पढ़ी ना थाको, अपना लगे स्क्रीनशॉट ले लेबा पारे बा पीडीएफ टू मैं शेयर कर दिम अमार टेलीग्राम चैनल, अपना लगे गुटेखिनि ऑप्शन लाहे लाहे मन करि साइ थाकिबो पारिबो। यते शुद्ध उत्तरटो हब ऑप्शन सी, अपना लगे मन करिबो यते व्हिच इज नॉट ट्रू बुलिसे, ओके। So, the right does not imply permission to convert others forcefully. A forcefully शब्द तो ये आसे। So, अमार right, अमार fundamental rights की निबा DPSP जोते हक अमार कुन धना forcefully कुन धना काम कोई बोले कुआना है, okay? So, अमार option C तो खुद्ध हो। So, दिघल जुन बिलाग questions था कि ये बिलाग बेसी हो हो जा, अमना लेको अगवान पोगीले बुझी पाबो पारे। Question number 40, which of the following function is not under the purview of the UNICEF? UNICEF under the law kuntu nahe buli kase. Okay, so UNICEF under the law kuntu nahe. UNICEF ki hoi, prathamate hetu ami janibo laibo je UNICEF, that is United Nations Children Fund. And this institution was created in 1946, so create kori se as International Children Emergency Fund by United Nations Relief Rehabilitation Administration to help the children affected in World War II. World War II ji hokol children affect hol beya koi he children bilakor karone financially taluke help kore children fund hoy etu UNICEF ro kam hoy etu, and it was guided by convention of the right of convention on the right of the child in 1981, and এই বর্তমান আমার কি আছে নোবেল প্রাইজ ফর পিস এচিভ করেছে ইন 1965 আর ইউনিসেফর হেডকোয়ার্টার আছে কোন নিউইয়র্ক সিটি। কোয়েশ্চন নাম্বার 41, ভেদা, ভেদাস কি হয়, ভেদা VEDAS ভেদা এটা একটা অনলাইন জিও প্রসেসিং প্ল্যাটফর্ম হয় ইউজিং অপটিক্যাল মাইক্রোওয়েভ থার্মেল হাইপার spectral EO data covering application particularly mean for academia research problem solving, okay। A Vedas or amar ki hoy full form to ki hoy hoyse, what is the full form of Veda, Vedar full form to hobo option A visualization of art observation data and archival system, option A is the right option, okay। Question number 42, which of the following function is not under the purview of the Election Commission of India prescribed under 324? Election Commission under talar kuntu nahe, talar kuntu nahibo yate uddhoto tu ki hobo, yate uddhoto tu hobo option A, it prepares electoral rule for all election from parliament to local bodies. So local bodies or khetot election commission or kunu kam nai, local bodies or election commission, local bodies or juntu election hoy to election commission a conduct no kore, amar yate dhoto to hobo option A. Next question number 43, which of the following is are incorrect statement about election commission, election commission logot eta talab kuntu incorrect statement, ओके। सो यते शुद्ध उत्तरटो कि हबो इलेक्शन कमिशनर लगत तिते तल कुनटो स्टेटमेंट शुद्ध न होय। सो द करेक्ट ऑप्शन इज ऑप्शन बी, ओके। क्वेश्चन नम्बर 44 आन्सार तो अपने दिखने चेस्ा कर, इंडियन स्टेटिस्टिकल इन्स्टिट्यूट गेन द स्टेटस अफ इन्स्टिट्यूशन अफ नेशनल इम्पोर्टेन्स बै एक्ट अफ द इंडियन पार्लियामेंट ISI के आम विशेषक नेशनल इम्पोर्टेन्स पासी बै द एक्ट अफ द पार्लियामेंट, ओके, के इम्पोर्टेन्स पासी कैसे ISI। सो ये शुद्ध उत्तर तो हम ऑप्शन ए 1959। क्वेश्चन नम्बर 45, व्हिच ऑफ द फॉलोइंग स्टेटमेंट इज नॉट करेक्ट, तलर कौन तो स्टेटमेंट करेक्ट न है, सो मैं अलग समय दूँ पांच क्वेश्चन तो आन्सार अपने पार
বুলি ভাবিছো। অপশন বি ইয়াতে শুদ্ধ হ'ব, ইণ্ডিয়াজ ভোট শ্বেয়াৰ ইন ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড ইজ 10%। চ' অপশ্যন ডি টো আমাৰ শুদ্ধ নহয়, ইণ্ডিয়াজ কোটা ইজ 2.76%, ফলোড বাই দ্য চাইনা 6.41%। 10%টো হ'বই নোৱাৰে, বহুত বেছি, 2% হয় ইণ্ডিয়াৰ কোটা 2.76 আৰু চাইনাৰ হৈছে 6.41, চাইনাৰ বহুত বেছি হয়, আৰু ইউএছএ হৈছে 17.4%। কোৱেশ্যন নাম্বাৰ 46, দ্য ৰেট এট হুইচ বেংক লেণ্ড টু ৰিজাৰ্ভ ইণ্ডিয়া ইজ নোন এজ। চ' বেংকে, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই, কমাৰ্চিয়েল বেংকবিলাকে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াক মানি লেণ্ড কৰে, অ'কে। চ' কোনটো ৰেটত লেণ্ড কৰে, ইট ইজ কল্ড ৰিভাৰ্ছ ৰেপ' ৰেট। যদি আমাৰ আৰ বি আয়ে কমাৰ্চিয়েল বেংকসমূহক লেণ্ড কৰে, তেতিয়া তাক আমি ক'ম কি, ৰেপ' ৰেট, ৰাইট। আৰু যদি চেণ্ট্ৰেল কমাৰ্চিয়েল বেংকে আমাৰ আৰ বি আইক দিয়ে, তেতিয়াহ'লে ইয়াক ক'ম আমি ৰিভাৰ্ছ ৰেপ' ৰেট। কুৱেশ্যন নাম্বাৰ 47, হু কলছ দ্য জইণ্ট ছেশ্যন অফ দ্য পাৰ্লিয়ামেণ্ট। ভেৰি ইজি কুৱেশ্যনছ, কোনে জইণ্ট ছেশ্যন অফ দ্য পাৰ্লিয়ামেণ্ট কৰে, দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। কুৱেশ্যন নাম্বাৰ 48, হুইচ এমং দ্য ফলোয়িং নৰ্থ ইষ্টাৰ্ণ ষ্টেট হেজ দ্য লাৰ্জেষ্ট এৰিয়া আণ্ডাৰ শ্বিফটিং কাল্টিভেশ্যনছ। কাৰ সকলোতকৈ বেছি এৰিয়া কভাৰ কৰি আছে? চ' ইট ইজ নাগালেণ্ড, অ'কে। নাগালেণ্ড আৰু মিজোৰাম দুয়োটাই, ইয়াতে মিজোৰামো অপশ্যনটো থকা নাই, সেইটোও হ'লহেঁতেন, মিজোৰামো আছে সকলোতকৈ হায়েষ্ট লেভেল শ্বেয়াৰ কৰে শ্বিফটিং কাল্টিভেশ্যনত, আৰু নাগালেণ্ড হ'ব ইয়াতে শুদ্ধ উত্তৰ, অ'কে। কুৱেশ্যন নাম্বাৰ 49, ইন হুইচ অফ দ্য ফলোয়িং গ্ৰুপ অফ নৰ্থ ইষ্টাৰ্ণ ষ্টেট নান অফ দ্য ষ্টেট শ্বেয়াৰ দ্য ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ চাইনা। চাইনাৰ লগত কোনকেইখন নৰ্থ ইষ্টাৰ্ণ ষ্টেটে কভাৰ নকৰে বাউণ্ডেৰী? চ' আমি প্ৰথমতে মেপখন চাই লওঁ। মেপত কি আছে আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেট? অৰুণাচল প্ৰদেশ আছে, ৰাইট, ইফালে নাগালেণ্ড, মণিপুৰ, মিজোৰাম এইটো ছাইডে আছে, ত্ৰিপুৰা আছে, এইফালে মেঘালয় আছে। চ' অপশ্যনসমূহ এতিয়া চাওঁ। চ' আমাৰ কি হ'ব, ছিকিম, আমাৰ বিশেষকৈ ছিকিমে শ্বেয়াৰ নকৰে, চৰি, ইয়াত কি সুধিছে, ইন হুইচ অফ দ্য ফলোয়িং গ্ৰুপ অফ নৰ্থ ইষ্টাৰ্ণ ষ্টেট নান অফ দ্য ষ্টেট শ্বেয়াৰ ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ চাইনা। চাইনাৰ লগত কোনে শ্বেয়াৰ নকৰে, অ'কে, চাইনাৰ লগত কোনে শ্বেয়াৰ নকৰে সুধিছে। চ' আমাৰ শুদ্ধটো হ'ব মেঘালয়, আছাম, মণিপুৰ, মিজোৰাম। ইয়াতে আপোনালোকে চাব পাৰে, এখন হ'ল মেঘালয়, মেঘালয়ে শ্বেয়াৰ নকৰে, অসমেতো শ্বেয়াৰ নকৰে, মণিপুৰে শ্বেয়াৰ নকৰে, মিজোৰামেও শ্বেয়াৰ নকৰে, ৰাইট। চ' আমাৰ শুদ্ধটো কি হ'ব, অপশ্যন ডি ইয়াতে শুদ্ধ উত্তৰ হ'ব। কুৱেশ্যন নাম্বাৰ 50, লাষ্ট কুৱেশ্যন আজিৰ ছিৰিজটো, পাৰ্ট টুটো মই অতি সোনকালে দিবৰ কাৰণে চেষ্টা কৰিম। পাৰ্ট টু অফ 100 MCQ ছিৰিজ, হুইচ অফ দ্য ফলোয়িং ট্ৰাইব ইজ নট ৰিলেটেড টু মেঘালয়। মেঘালয়ৰ লগত ৰিলেটেড কোনটো ট্ৰাইব নহয়, হিয়াৰ দ্য ৰাইট অপশ্যন ইজ ভিল। ভিল ইজ নট এ ট্ৰাইব অফ মেঘালয়া। ভিল ক'ৰ ট্ৰাইব হয়, ভিল বিশেষকৈ, ইট ইজ এ, ভিল ইজ ওৱান অফ দ্য লাৰ্জেষ্ট ট্ৰাইবেল গ্ৰুপ লিভিং ইন ছত্তীশগড়, গুজৰাট, আমাৰ চেণ্ট্ৰেল ইণ্ডিয়াত পোৱা যায় এইবিলাক, গুজৰাট, কৰ্ণাটক, মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰ, অন্ধ্ৰপ্ৰদেশ, ৰাজস্থান, এইবিলাকত ভিল ট্ৰাইবটো আছে, আৰু ভিল ট্ৰাইবটো ডিৰাইভ কৰা হৈছে বিলু নামৰ ৱৰ্ডটোৰ পৰা, অ'কে, হুইচ মিনছ বো, অ'কে। চ' থেংক ইউ ফৰ ৱাচিং দিছ ছেশ্যনছ, যিসকলে জইনিবলৈ তেওঁলোকক ধন্যবাদ জনাইছোঁ, অ'কে। আকৌ নেক্সট পাৰ্টটো দিবৰ কাৰণে চেষ্টা কৰিম। আমাৰ এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী, এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰীৰ এটা ইম্পৰ্টেণ্ট ছিৰিজ আপোনালোকৰ চলি আছে, ইণ্ডিয়ান হিষ্ট্ৰী, যোনটো এটা ক্ৰেছ কোৰ্চ হয়, অ'কে। এই ক্ৰেছ কোৰ্চটো আপোনালোকে চাব, আমাৰ চেনেলত উপলব্ধ হৈ আছে, সম্পূৰ্ণ অসমীয়াত বুজোৱা আছে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী ইম্পৰ্টেণ্টখিনি। তাৰোপৰি আছাম হিষ্ট্ৰীৰ এটা MCQ ছিৰিজ আছে, সেইটো আপোনালোকে চাব এক্সামৰ কাৰণে, এইখিনি আপোনালোকৰ ইম্পৰ্টেণ্ট হয়, ঠিক আছে। চ' থেংক ইউ ৱাচিং, আৰু আপোনাৰ টেলিগ্ৰাম গ্ৰুপটোত জইন হৈ ল'ব ফৰ মোৰ আপডেটছ। থেংক ইউ।